নমস্কাৰ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আজি মই বাছি লোৱা টপিকটো হ'ল টেইল বোন পেইন মই আপোনালোকৰ কমেণ্টসমূহ পঢ়ি থাকোঁ তাৰে ভিতৰত টেইল বোন পেইনৰ বিষয়ে বনাবলৈ বহুলোকে মোক ৰিকুৱেষ্ট কৰি আছিলে তাৰে ভিতৰত এটা টপিক মই আজি বাছি লৈছোঁ আৰু সেইটোৰ বিষয়ে মই আপোনালোকক জনাম আশা কৰোঁ মোৰ ভিডিঅ'বোৰে আপোনালোকক সকলোকে উপকাৰ কৰিছে আৰু ডাইৰেক্টলি আপোনালোকক উপকাৰ নকৰিলেও আপোনালোকৰ পৰিয়ালবৰ্গ বা আপোনালোকৰ বন্ধু যিকোনো লোকৰে এনেকুৱা ধৰণৰ পেইন হ'ব পাৰে সেইবাবে যিমান পাৰে এৱেৰনেছটো স্প্ৰেড কৰিবৰ বাবে আৰু লোকক সুবিধা কৰি দিবৰ বাবে এই ভিডিঅ'টো যাতে যিমান পাৰে সিমান শ্বেয়াৰ কৰে যেন এতিয়া আহক টেইল বোন পেইনৰ বিষয়ে জানো টেইল বোন পেইন বিশেষকৈ টপিনাৰ অংশত বিষ হয় একদম তলৰ অংশত আৰু সেই বিষটো অত্যন্ত বেছি হয় বহি থাকোঁতে আৰু লগতে শুই থাকোঁতেও কিছু লোকৰ বিষ হয় আৰু বহুলোকে ক্ৰনিক হৈ গ'লে ইভেন থিয় হৈ থাকোঁতেও বিষটো হ'ব পাৰে এইটোনো কি হয় আৰু কিয় হয় আৰু কেনেকৈ ভাল কৰিব পাৰি তাৰ বিষয়ে মই আজি আপোনালোকক জনাম আমাৰ স্পাইনডাল দেখিছে এনেকৈ কেইবাডালো হাড় থাকে এইবোৰ পিচ পিচ হৈ হাড়বোৰ থাকে চাৰ্ভাইকেল থাকে থৰেক্স এৰিয়াত থাকে লাম্বাৰ থাকে চেক্ৰেল থাকে একেবাৰে তলৰ অংশটো হ'ল আমি ককিক্স বুলি যিটো কওঁ আৰু সেই পাৰ্টটোৱে হ'ল টেইল বোন আৰু এই টেইল বোনটোৰ ওপৰত একচুৱেলি আমি যেতিয়া বহি থাকোঁ বহুত প্ৰেছাৰ পৰে আৰু সেই প্ৰেছাৰতো এই বিষটো হ'ব পাৰে এতিয়া লক্ষ্য কৰিব আমাৰ হাড়ডালৰ এনেকৈ কিছুমান কাৰ্ভ থাকে তাৰে ভিতৰত আটাইতকৈ টপিনাৰ তলত থকা অংশটোৰ এই জেগাটোত বিষ হয় এই ৰঙা অংশটোত আৰু এতিয়া মই আপোনালোকক ক'ম যে কিয় হয় তাৰ কজেছকেইটা আপোনালোকক মই ক'ম কেতিয়াবা মানুহ ঘপককৈ যেতিয়া আমি পৰি যাওঁ পৰি গৈ পেলাই যে টপিনাখনত হেঁচা দি এনেকৈ বহি পেলাই আমি পৰি যাওঁ তেতিয়া টপিনাৰ অংশত এটা তলৰ পৰা ফ'ৰ্চ আহে জাৰ্ক পৰে তাৰ ফলত এই বোনটোৱে দুখ পাব পাৰে আৰু তাৰ বাবে আশে কাষে থকা মঙহসমূহ স্পেজম হৈ যায় টাইট হৈ যায় আৰু সেইবাবেই বিষটো অনুভৱ হয় এইটো এটা এটা কাৰণ আৰু ইয়াৰ আৰু কেইবাটাও কাৰণ আছে ছেকেণ্ডটো কাৰণ হ'ল আপোনালোকৰ বহাৰ পজিশ্যন বা পষ্টাৰ বহুত ভুল পজিশ্যনছ থাকে বহাৰ বিশেষকৈ আৰু মই ভিডিঅ' বনাম তাৰ ওপৰত কেনেধৰণে আপোনালোকে প্ৰিকশ্যনছ ল'ব লাগে বিশেষকৈ পিঠিৰ বিষৰ থাকিলে কেনেদৰে বহিব লাগে তাৰে ভিতৰত মই এতিয়া কৈ থওঁ যে বিছনাত যেতিয়া দীঘলীয়াকৈ ভৰিটো মেলি পেলাই বহি থাকে আৰু কঁকালটো ভালকৈ নলগাই এনেকৈ আধাকৈ বহি থাকে ভৰিখন মেলি তেনে ফলত এই পেইনটো হ'ব পাৰে এতিয়া যাওঁ তৃতীয়টো কাৰণ সেইটো বিশেষকৈ মাইকী মানুহৰ বেছিকৈ দেখা যায় মাইকী মানুহসকলৰ বিশেষকৈ এই কাৰ্ভেচাৰটো বেছি থাকে আৰু এই কাৰ্ভেচাৰটো যেতিয়া বেছি হয় আৰু কিছু মাইকী মানুহৰ কিছুমানৰ পেটটো যদি বেছি ডাঙৰ হৈ পৰে তাৰ ফলতো ওজনটো আগফালে পৰাৰ বাবে এই কাৰ্ভটো বাঢ়ি যায় আৰু সেইবাবে এই অংশটো পিছলৈ ঘূৰ খাই যায় আৰু তাৰ বাবে ইয়াৰ আশে কাষে থকা মঙহবোৰত লাগি পেলাই ইনফ্লামেশ্যন হয় আৰু তাৰ বাবেও বিষ হয় বহু মাইকী মানুহে যেতিয়া হিলছ পিন্ধে এই হিল পিন্ধিলেও এই পজিশ্যনটো চেঞ্জ হোৱা দেখা যায় এদিন দুদিনত নহয় বহুত দিন একেৰাহে হৈ থাকিলে এনেধৰণৰ হ'ব পাৰে এতিয়া চাওঁ আহক কি কৰিব লাগে কেনেধৰণে বহিব লাগে কাৰণ এই বিষটো হ'লে বহিবৰ কাৰণে বিৰাটেই দিগদাৰ হয় লগতে ওপৰলৈ মুখ কৰি শুবৰ বাবে আৰু থিয় হ'বৰ বাবেও এতিয়া আজি মই মোৰ ভিডিঅ'টোত আপোনালোকক তিনিটা বেষ্ট এক্সাৰচাইজ মই বাছি লৈছোঁ ইয়াৰ বাবে যিকেইটাই আপোনালোকৰ এই পেইনটো ৰিলিভ কৰিব মেইনলি আৰু লগতে মই আপোনালোকক কেনেদৰে চকীত বহিব লাগে সেই পজিশ্যনটো আপোনালোকক দেখুৱাম আৰু লগতে কোৱাৰ পজিশ্যনটো আপোনালোকক দেখুৱাম আহক তেনেহ'লে পলম নকৰি এক্সাৰচাইজলৈ যাওঁ এতিয়া যাওঁ প্ৰথমটো এক্সাৰচাইজ সেইটো হয় পেলভিক টিল্ট এই পেলভিক বোন বুলি কয় এই বোনডাল এই যিডাল ডাঙৰ কঁকালৰ হিপ এৰিয়াৰ যিডাল বোন হয় সেইটো পেলভিক বোন বুলি কোৱা যায় এই বোনডাল যেতিয়া এনেকৈ শুই থাকিব এইটো পজিশ্যনত আছে লাহেকৈ আপোনালোকে ওপৰলৈ এনেকৈ ঘূৰাই দিব লাগে লক্ষ্য কৰিব এইটো বহুত ট্ৰিকি পজিশ্যন হয় ভুলকৈ নকৰিব জাষ্ট এইটো এনেকৈ লাহেকৈ ঘূৰাই দিলে এই টপিনাৰ তলৰ অংশটো উঠি আহিব অকণমান ইয়াৰ পৰা দাঙি দিব নালাগে জাষ্ট এনেকৈ টাৰ্ণ কৰিব আৰু তাৰপিছতে ঢিলাকৈ এৰি দিব ভালকৈ চাব লক্ষ্য কৰিব এই বোনডাল এনেকৈ ঘূৰাইছোঁ পিঠিখন ফ্লেট কৰি দিব পাৰে ঘূৰাওঁতে ফ্লেট কৰি জাষ্ট এইটো দাং খাইছে ইমানটোৱে আৰু সাধাৰণতে মানুহে কৰা ভুলটো ইয়াত হ'ল এইটো এনেকৈ দাঙি নিদিব এইটো ইয়াতে পৰি থাকিব লাগিব জাষ্ট এনেকৈ ঘূৰিব
আৰু ঢিলা কৰিব এনে ধৰণে ঘূৰাই লৈ আপোনালোকে 10 কাউণ্ট ধৰি ৰাখিব তাৰ পিছত লাহেকে এৰি দিব মন কৰিব যাতে এক্সাৰচাইজটো কৰি থাকোতে বিষটো বাহি না যায় যদি বিষটো বাহি থাকে তেনেহলে এক্সাৰচাইজ কোনো ধৰণৰ এক্সাৰচাইজ নকৰি প্ৰথমতে ৰেষ্ট দিব সাধাৰণতে বিষটো অলপটো থাকিবই কিন্তু যেতিয়া ঘূৰাই দিয়ে তেতিয়া যাতে বিষটো বাহি না যায় সেইটো লক্ষ্য কৰিব এনেকে ধৰি 10 কাউণ্ট ধৰি লাহেকে এৰি হাকৰ আপোনালোক ক্লিয়ার হৈছে মুভমেন্টটো এনে ধৰণে কৰিব এতিয়া যাওঁ ইয়া পিছৰটো এক্সাৰচাইজ লৈ পিছৰটো এক্সাৰচাইজৰ বাবে আপোনালোকে এখন ভৰি সিধা কৰি ৰাখিব আৰু ইখন ভৰি ওপৰলে টানি আনিব এনে ধৰে এতিয়া এটো কৰোতেও কিছু লোকৰ বিষ অনুভৱ হ'ব পাৰে যদি বিষ হৈছে সিখন ভৰি হুচাই আনিব আৰু এনে টানি দিব টানি পেলাই 10 কাউণ্ট ধৰিব আৰু তাৰপিছতে এখন ভৰি লাহেকে নমাই তাৰ পিছৰখন ভৰি এনেকৈ কৰিব সাধাৰণতে তেল বন্ডাল পিছফালে ঘূৰি থাকে বাবে এইটো টপিনা অংশ টাচ হৈ বিষ হয় আমি সেইকাৰণে তাৰ অপজিট ডাইৰেকশ্যনত এক্সাৰচাইজবোৰ কৰিছোঁ যাতে আমি সহায় কৰিব পাৰোঁ তেল বন্ডাল ঘূৰিবৰ বাবে ইয়াৰ পিছৰটো এক্সাৰচাইজ দুটা ভৰিয়ে ওপৰলৈ দাঙি এনেকৈ টানি আনি আৰু 10ৰ পৰা 15 কাউণ্ট ধৰি ৰাখিব এই তিনিটা এক্সাৰচাইজ দিনটোত তিনিবাৰকৈ কৰিব পাৰিব একেবাৰে শুই উঠি ইমিডিয়েটলি নকৰিব অলপ খোজ চোজ কঢ়াৰ পিছত এই এক্সাৰচাইজখিনি কৰিব আৰু ৰাতিপুৱা এবাৰ দুপৰীয়া আৰু গধূলি এবাৰ কৰিলে বিষটো লাহে লাহে কমি আহিব এক্সাৰচাইজখিনি দেখিলে এতিয়া মই আপোনালোকক ক'ম এই তেল বনোৱা পেইনত গৰম লগাব লাগেনে ঠাণ্ডা লগাব লাগে প্ৰথমতেই যেতিয়া বিষটো আৰম্ভ হয় প্ৰথম সপ্তাহৰ ভিতৰত আপোনালোকে প্ৰথমতে আইচ পেক লগাব বৰফ লৈ এটা পেকেটৰ ভিতৰত ভৰাই ল'ব নহ'লে এখন কটন হেংকিত বান্ধি ল'ব বান্ধি লৈ বিষৰ অংশত লগাব পাৰে যিমান দেৰি আপোনালোকে ধৰিব পাৰে 5 মিনিটৰ পৰা 8 মিনিট সময় লগাব দিনটোত প্ৰায় 2 ঘণ্টাৰ মূৰে মূৰে এই আইচ পেকটো লগাব আৰু এই আইচ পেকটো অকল বিষ আৰম্ভ হোৱাৰ এসপ্তাহৰ ভিতৰতহে লগাব লাগে এসপ্তাহতকৈ যদি বেছি হৈছে তেনেহ'লে গৰম পেক হট পেকে বেছি কাম দিয়ে একচুৱেলি হট পেকতকৈ বেছি ষ্টীমৰ যিটো হিট থাকে সেইটোৱে বেছি কাম দিয়ে কিন্তু যিহেতু সেইটো অংশত ষ্টীম লগাবলৈ বহুত দিগদাৰ হয় আৰু ৰিচ নকৰিব পাৰে সেইবাবে আপোনালোকে কি কৰিব এখন টাৱেল গৰম পানীত তিয়াই এনেকৈ চেপি লৈ সেক দিব পাৰে আৰু লগতে হট ৱাটাৰ বেগ এটাত গৰম অলপ বেছিকৈ গৰম কৰি পানী ভৰাই ল'ব ভালকৈ বন্ধ কৰি ল'ব তাৰপিছত এখন টাৱেল তিয়াই ল'ব তিয়াই চেপি পেলাই সেই হট ৱাটাৰ বেগটো মেৰিয়াই ল'ব মেৰিয়াই লৈ পেলাই এই টপিনাৰ অংশত যিসমূহ জেগাত বিষ আছে সেইখিনি লগাই থ'ব পাৰে তেতিয়া সেই হিটটো তিতা টাৱেলখনেদি আহিলে এটা ষ্টীম প্ৰডিউচ হ'ব আৰু সেই গৰমটোত আপোনালোকে আৰাম পাব এইটো এসপ্তাহ যদি বিষটো হৈ গৈছে তাতকৈ বেছি হৈছে তেনেহ'লে এই গৰম পানী সেক দিব পাৰে এতিয়া আহোঁ আপোনালোকে কেনেদৰে বহিলে এই বিষটোৰ পৰা বাচি থাকিব পাৰে বা বিষটো বেছিকৈ নহয় বা প্ৰেছাৰ নপৰে তাৰ বাবে আপোনালোকে এখন চকীত যেতিয়া বহে এনেকৈ যদি বহি থাকে তেনেহ'লে প্ৰেছাৰটো তেল বনত পৰি থাকে আৰু বিষটো বেছি হয় অলপ যদি আগলৈ হাউলি পেলাই হাতখন এনেকৈ দি পেলাই বহে তেনেহ'লে প্ৰেছাৰটো তেল বনত পৰি নাথাকে এনেধৰণে বহিলে চব সময়তে বহিব নোৱাৰে এনেদৰে যেতিয়াই বিষটো বেছি অনুভৱ হয় এনেধৰণে বহিলে আপোনালোকৰ প্ৰেছাৰটো কমি থাকিব থিয় হৈ থাকোঁতেও তেনেদৰে আপোনালোকে যেতিয়া এই টপিনা অংশটো পিছলৈ কৰি এনেকৈ থিয় হৈ থাকে তেতিয়া প্ৰেছাৰটো ইয়াত বেছি পৰি থাকে চাব যাতে পিঠিখন চিধা কৰি এনেদৰে থিয় হৈ থাকে কেতিয়াও বহুত দেৰি থিয় হোৱাৰ পিছত এনেকৈ ঠেলা মাৰি আগলৈ ঠেলা মাৰি থিয় নহ'ব এই আৰু শুওঁতে বিশেষকৈ ওপৰলৈ মুখ কৰি শুলে বিষটো বেছি হ'ব পাৰে সেইবাবে যিমান পাৰে ছাইডলৈ মুখ কৰি সোঁফালে বা বাওঁফালে মুখ কৰি আপোনালোকে শুলে তাত প্ৰেছাৰটো কমি থাকিব তেল বনৰ পেইন কমিবৰ কাৰণে সময় লাগেই কাৰণ কিয়নো আমি তাত প্ৰেছাৰ অনবৰতে পৰিয়ে থাকে আৰু এটা হাড়ৰ বিষ হয় হাড়ৰ বিষৰ কমিবলৈ সময় বেছি সময় লাগে সেইবাবে ধৈৰ্যৰে এই ট্ৰিটমেণ্টখিনি কৰি থাকিব অলপ দিনৰ পিছত ক্ৰমান্বয়ে বিষখিনি কমি আহিব আৰু লাহে লাহে আপোনালোকে আৰাম পাবলৈ আৰম্ভ কৰিব আশা কৰোঁ মোৰ এই এক্সাৰচাইজখিনিয়ে আপোনালোকক সকলোকে উপকৃত কৰে আৰু এই ভিডিঅ'টো যিয়ে চাই আছে আপোনালোকে শ্বেয়াৰ কৰিব আৰু সকলোকে যাতে সহায় কৰে সেই আশাৰে মই আজি সামৰিছোঁ ধন্যবাদ